হোজাই পৌরসভাৰ অন্তৰ্গত 13 নং ৱাৰ্ডৰ এটা জৰাজীৰ্ণ পথ। এই পথছোৱা বহু দিনৰে পৰা ৰাইজক জলাকোলা খুৱাই আহিছে। এই পথছোৱাত বৰষুণ হলেও কি বা নহলেও কি পথৰ ওপৰত পানী থাকে। এই পথৰে কোনো ব্যক্তি দুচকীয়া বাহন চাৰিচকীয়া বাহন লৈ যাব নোৱাৰে, কিয়নো পথছোৱাত ঠায়ে ঠায়ে গাঁত, যাৰ ফলত জৰুৰীকালীন সেৱা ব্যাহত হৈ পৰে। এই উক্ত পথছোৱাৰী ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়, শংকৰদেৱ জুনিয়ৰ কলেজ, জেনিট স্কুলকে আদি কৰি বহু স্কুল কলেজ আছে, কিন্তু ছাত্ৰ ছাত্ৰী খোজকাঢ়ি যাব নোৱাৰে এই পথেদি। এই বিষয়ে হোজাই পৌৰসভাত অৱগত কৰায় যদিও কাণ সাৰ নাই বিভাগীয় কৰ্তৃপক্ষৰ, যাৰ ফলত আজি সংবাদ মাধ্যমৰ কাষ চাপিছে দুৰ্ভগীয়া ৰাইজ। মই এই পাৰাৰ মানুহ। যোৱাকালি কি হ'ল, মোৰ ৱাইফ প্ৰেগনেণ্ট চলি আছে। কালি দুপৰীয়া প্ৰায় 1:30 বজাত তাৰ পেটত পেন উঠিছে। তো মই গাড়ী লৈ ওলালোঁ সোনকালে। আমি ইয়াৰ পৰা গ'লে মানে ৰাস্তাদি গ'লে মোৰ হাম হস্পিটেলটো অলপ সোনকাল মানে ওচৰতে হয়, নহ'লে আমি ইফালে মৰ্ণিং গ্লৰি হৈ কিনি ষ্টেট বেংকৰ ওচৰত ঘূৰি কিনি যাব লাগে। মই গাড়ীখনে লৈ আহিলোঁ, আহি কালবাৰ্টৰ ওচৰত গাড়ীখনে মোৰ ফাটি গ'ল। পিছত মই ঘৰৰ বাইক ফোন কৰি মাতিলোঁ, সি বেলেগ গাড়ী লৈ আহিলে। 8:00 বজাৰ পৰা আহি কিনি মই লৈ গৈ গ'লোঁ। মই দাবীটো মই প্ৰশাসনৰ ওচৰত মই এইটো কৈ আছোঁ কি আমাৰ এইটো ৰাস্তাটো এনেকুৱা বেয়া হৈ আছে। এইটো খালী মোৰ কাৰণে প্ৰব্লেম নহয়, এইটো গোটেই পাৰাৰ প্ৰব্লেম। প্লাছ বাহিৰৰ ৱাৰ্ডৰ পৰা যে মানুহবিলাক আহি আছে, ইয়াতে আমাৰ PKB স্কুল এখন চলি আছে, ইংলিছ মিডিয়াম স্কুল। ওচৰত আপোনাৰ মাৰোৱাৰী বা মঞ্চ আছে। অলপ আগত গ'লে আপোনাৰ শংকৰদেৱ চিনিয়ৰ জুনিয়ৰ কলেজ, শংকৰদেৱ কলেজ আছে। অলপ আগত গ'লে আমাৰ হোজাই কলেজ আছে, জেনিট স্কুল আছে। আগত যোন মানুহবিলাক ইফালে দি খোজকাঢ়ি গৈ আছিলে, এতিয়া সি বেলেগ ৰাস্তা দি খোজকাঢ়ি যায়। তেখেতৰ কাৰণে বহুত অসুবিধা হৈ যায়, প্লাছ আমি আমাৰ ৱাৰ্ডৰ কাৰণেও অসুবিধা হৈ যায়। ৰাস্তাটো বনাই দিব লাগে, 13 নম্বৰ বা দত্তনদেৱী ৰোড। মেইন কথা হ'ল এই যে ৰাস্তাটো, এই ৰাস্তাত হোজাই যিটো চহৰ আছে, হোজাই চহৰটো হ'ল মেইন 13 নম্বৰ আৰু 14 নম্বৰ ৱাৰ্ডৰ অধীনত। টোটাল হোজাই যিটো বজাৰ, বজাৰটো হ'ল হোজাই 13 নম্বৰ আৰু 14 নম্বৰ ৱাৰ্ডৰ অধীনত। এইটো হ'ল হোজাই 13 নম্বৰ ৱাৰ্ডৰ এটা মূল পথ, যিটো হ'ল ইয়াৰ পৰা আপোনাৰ ৰবীন্দ্ৰনাথ ঠাকুৰ বিশ্ববিদ্যালয়, শংকৰদেৱ ছিনিয়ৰ ছেকেণ্ডাৰী স্কুল, জেনিট ইংলিছ স্কুল, বিশাল মেগাৱাট মেইন ৰোড, এই ৰাস্তা দি মানুহে যায়। কিন্তু আজি প্ৰায় 2 বছৰ ধৰি এই ৰাস্তাটো এনেকৈ পৰি আছে। আমি মিউনিচিপালিটিত বহুত কথা আলোচনা কৰিছোঁ, কিন্তু প্ৰত্যেকবাৰে কয় কামটো কৰি দিম, কিন্তু কোনো উপায় নাই। যিহেতু আপুনি নিজে কংগ্ৰেছৰ কেণ্ডিডেট আছিলে যোৱা বিধানসভা ইলেকশ্যনত, আপোনাৰে ৱাৰ্ড পৰে, কিন্তু কি কাৰণে এই ৱাৰ্ডটো নিৰ্মাণ কৰা নাই বুলি ভাবে? মই কংগ্ৰেছৰ পৰা খেলিছোঁ, হয়তো এইটো কাৰণেও হ'ব পাৰে। আৰু মই ভাবোঁ যে মই কংগ্ৰেছৰ পৰা ইলেকশ্যন খেলিছোঁ, সেইটো কাৰণে ৰাস্তাটো কাম নকৰাকৈ খেলিব নোৱাৰে, কাৰণ এইটো পাছত আৰু বহুত বেলেগ মানুহ আছে। কি আপুনি কি মানে দাবী জনাব? মই এইটো লৈ আমাৰ পৌৰনেত্ৰীৰ লগতো কথা পাতিছোঁ, কৰি দিম কৈছে, আগতো কৈছে, এবাৰ টেণ্ডাৰ হৈছে চাৰ্কল অফিচৰ থাকোঁতে, কিন্তু পাছত দেখিছোঁ কোনো সুফল আমি পোৱা নাই। এতিয়া কি অহা যোৱা কৰাত অসুবিধা হয়? অহা যোৱা কৰিবই নোৱাৰে, নলাও নাই নেকি? নালা আৰু ৰাস্তা সমানেই হৈ গ'ল, গাড়ী লৈ গ'লে মানুহ গাড়ী ফচি যায় ইয়াত। এতিয়া দাবী কি হ'ব? মূল দাবীটো ৰাস্তাটো সোনকালে মেৰামতি কৰিব লাগে। মানে আপুনি ভাবে নেকি আপুনি কংগ্ৰেছৰ পৰা খেলাৰ কাৰণে ৰাস্তাটো বনাই দিয়া নাই? নাই নাই, মই কংগ্ৰেছৰ পৰা খেলিছোঁ, বাকী পাৰাৰ মানুহবিলাকতো আৰু মোৰ কাৰণে চবেই ভুগিব নোৱাৰে। পাৰাৰ মানুহৰ প্ৰতি মোৰ প্ৰতি বাদ দি পাৰাৰ মানুহৰ প্ৰতি চাই পেলাই ৰাস্তাটো সোনকালে বনাই দিব লাগে।